ওৱান টু থ্ৰী গ' হেল্ল' সকলোকে নমস্কাৰ মোৰ ৰাণীতি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ বহুত দিনৰ বিৰতিৰ পিছত আজি পুনৰ আপোনালোকৰ মাজলৈ আনভক্সিং ভিডিঅ' এটা লৈ আনিছোঁ চ' প্লিজ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব চ' আজি মই নতুন প্ৰডাক্ট এটা লৈছোঁ ইয়াত আপোনালোকে চাব পাৰে এয়া বক্সটো আপোনালোকে দেখি পেলাই অনুমান কৰিব পাৰিছে চাগে কি বস্তু আৰু কি বস্তুক মই আনবক্সিং কৰিব গৈ আছোঁ ছ' আপোনালোকে শেষলৈকে চাই থাকিব তাৰ আগতে আমি বক্সটো খুলি লওঁ ফাইনেলি বক্সটো খুলি হৈ গ'ল এতিয়া আপোনালোকক মই এটা এটাকৈ দেখুৱাম আৰু ইউজ কৰিও দেখুৱাম কোনটো কি বস্তু হয় গোটেইখিনি আপোনালোকক মই ডিটেইলছত কম যি পাৰোঁ যি জানো আৰু এয়া হ'ল আমাৰ মেইন মেচিনটো আৰু ইয়াত তলত মটৰ এটা আছে চ' মেইন মালটো এইটোৱে আৰু এইটোৱে গোটেইখিনি কণ্ট্ৰল কৰিব ইয়াতে ছুইচ অন অফ গোটেইখিনি আছে তাৰপাছত এয়া হ'ল আমাৰ প্ৰেষ্টিছ কোম্পেনীৰ হয় চ' খুব ভাল বুলি কৈছে আমি প্ৰথমবাৰৰ কাৰণে ইউজ কৰিম যিহেতু ইমান ডিটেইলছ নাজানো তথাপিতো আমি দোকানীক সুধি পেলাই আনিছোঁ যিহেতু দোকানীয়ে বুজাইছে আৰু কেনেকুৱা কি এডভানটেজ ডিচএডভানটেজৰ কথা গোটেইখিনি আপোনালোকক জনাম আৰু এইটো হ'ল কেবুলডাল য'ত এইটো পইণ্ট পইণ্টত এইটো লগাব লাগিব আৰু কেবুলৰ কাৰেণ্টৰ লগত যিহেতু চলিব আৰু এইটো এটা বাতি আপোনাৰ তিনিটা বাতি আছে বাতি মানে বাতি কয় আপোনালোকে যাৰ কয় যি কয় আৰু ইয়াৰ মই বাতি বুলিয়েই কৈছোঁ তিনিটা হয় এটা ডাঙৰ মানে তিনিটা চাইজৰ আৰু বেলেগ বেলেগ চাইজৰ আৰু আপোনাৰ ইয়াতে বেলেগ বেলেগ বস্তু মিক্সাৰ কৰা হয় পাৰ্টিকুলাৰ বস্তু মিক্সাৰ কৰা হয় আপোনাৰ তিনিটাতে একে বস্তু চবতে একে মিক্স কৰিব নোৱাৰে চ' বেলেগ বেলেগ ইয়াত চাৰি পাঁচটা ব্লেড আছে একদম পূৰা ঘূৰি কৰিবলৈ হ'লে সেইটোত আৰু এইটো অলপ পাতলাকৈ আৰু এইটো তাতকৈ অলপ পাতলা চ' বেলেগ বেলেগ বস্তুৰ কাৰণে বেলেগ বেলেগ এই তিনিটা চ' এই তিনিটা আপোনাৰ তিনিবছৰ ৱাৰেণ্টি আৰু যিটো মেইন মেচিনটো মেচিন মানে মটৰটো আৰু এই মটৰটো আপোনাৰ লাইফ লাইফ টাইম ৱাৰেণ্টি হয় চ' এইটোৰ কাৰণে আমি ল'লোঁ বহুত দিনৰ পৰা ভাবি আছিলোঁ ল'ম ল'ম বুলিখিনি কিন্তু ইমান প্ৰয়োজন হোৱা নাছিল আৰু এতিয়া ফাইনেলি লৈ ল'লোঁ আজি বহুত বেছি ভাল লাগিছে চ' ইয়াৰ মেইন লোৱাৰ কাৰণটো হৈছে আমাৰ বেটাৰ কাৰণে লোৱা হৈছে আৰু চ' এতিয়া বেটা আমাৰ ছমাহ কমপ্লিট হৈছে চ' এইটো কাৰণে কিবা এটা খোৱাব লাগে আৰু ডাইৰেক্টলিতো তেনেকৈ গোটা বস্তুবোৰ খুৱাব নোৱাৰি আমি যিবোৰ বস্তু খাওঁ সিহঁতকতো তেনেকৈ খুৱাব নোৱাৰি চ' সেইটো কাৰণে ইয়াত ঘূৰি কৰি পেলাই খোৱা হ'ব সেইটো কাৰণে এইটো এতিয়া ল'লোঁ আৰু নহ'লে অলপ পিছতকৈ হ'লেও আমি ল'লোঁ হয় বা ল'লোৱেই হয় আৰু হ'লেও আৰু ইমান জল্ডা জল্ডি নহ'ল হয় আৰু এতিয়া বেটা ডাঙৰ হৈ আহিছে চ' সেইটো কাৰণে তাক খুৱাবৰ কাৰণে আৰু এতিয়া আমি ফাৰ্ষ্ট টাইম আজি খুৱাম তাক আপোনালোকক দেখুৱাম মই এতিয়া ফাৰ্ষ্ট টাইম আমি বিস্কুটেই খোৱাম যেনিবা মেৰি গ'ল্ড বিস্কুট ডক্টৰে প্ৰেছক্ৰাইব কৰিছে আৰু ইয়াৰ দামটো আপোনালোকক মই জনাই দিছোঁ তিনি হেজাৰ চাৰিশ পঞ্চাছ টকা ৰিয়েল প্ৰাইচটো আৰু ঈদৰ কাৰণে এতিয়া অফাৰ চলি আছিলে এইটো কাৰণে আমি লৈ ল'লোঁ দুহেজাৰ এশ টকাত একোশ টকাত এই মটৰটো একদম খুবেই ষ্ট্ৰং হয় চ' লাইফ টাইম ৱাৰেণ্টি এইটো কাৰণেই দিছে আমি বেলেগ বেলেগ কোম্পেনীও চাইছিলোঁ বাজাজ চাইছিলোঁ আৰু ক্ৰমটনৰ চাইছিলোঁ কিন্তু পচন্দ আছিলে কিন্তু যিকেইটা সিহঁতৰ ফিউচাৰ্চ ফিউচাৰটো চাই পেলাই আমি এইকেইটা যেনিবা নল'লোঁ ক্ৰমটনৰটো আৰু বাজাজেই হওক ৱাৰেণ্টিটো ইমান নাই এইটো লাইফ টাইম যিহেতু মটৰটো ৱাৰেণ্টি দিছে চ' সেইটো কাৰণে আমি এইটো লৈ ল'লোঁ আৰু বাকী যিকেইটা প্ৰডাক্ট প্ৰডাক্টকেইটাৰ ৱাৰেণ্টিটো বাকীকেইটাৰ তুলনাত এইটো বেছি ভাল আৰু প্ৰডাক্টটো এইটো অলপ ষ্ট্ৰং তাত সিহঁতকৈ ষ্ট্ৰং চ' সেইটো কাৰণে আমি লৈ লৈছোঁ আৰু এয়া আমি সৰু বাতিটো আপোনাৰ ধুই পেলাই এতিয়া আমি আপোনালোকক দেখুৱাম মিক্স কৰি পেলাই এয়া বিস্কুট দুটা আমি ফালি দিছোঁ ভাঙি দিছোঁ ভাঙি পেলাই এইটো বাচ্ছাক খুৱাবৰ কাৰণে ৰেডি কৰিম আৰু বাচ্ছা কান্দি আছে যিহেতু মাক আছে মাকজনী আছে যদিও আমি মানে খুব মানে আঙুলিকেইটা বেটাই মানে চোবাই থাকে চ' এইটো কাৰণে ডক্টৰ তাত দেখুৱালোঁ আৰু ডক্টৰে কৈছে খাব পাৰিব আৰু অলপ অলপ তেনেকৈ পাতলা বস্তুবোৰ খুৱাব পাৰিব চ' সেইটো কাৰণে আমি এতিয়া বিস্কুট ট্ৰাই কৰিম আৰু ফাৰ্ষ্ট টাইম যিহেতু মেচিনটো মানে ট্ৰাই কৰিম চ' ইমান আইডিয়া নাই হয়তো অলপ ভয় লাগে দিয়কচোন কিবা কাৰেণ্টৰ বস্তুটো কাৰেণ্টৰ লগত চলাব লাগে সেইটো কাৰণে শ্বট তৰ্ট হ'ব পাৰে বা ক'ৰবাত কিবা জাতকা লাগিব পাৰে চ' সেইটো কাৰণে অলপ মানে ভয়ে ভয়ে মানে ভয়ে ভয়ে চলাম তেনেকুৱা হৈছে আৰু প্ৰেক্টিকেলি পোৱা নাই যিহেতু আৰু এতিয়া মই ফাইনেলি আপোনালোকক দেখুৱাম ছ' এই আপোনালোকে চাই থাকিব দেই গাইজ আমাৰ ইয়াত চুইচ ৰেডি এইফালে লগালোঁ জেগটো ফইণ্টত লগালোঁ এক্সটেনশ্যন বৰ্ডত লগাই ল'লোঁ আৰু এইফালে মটৰটো এতিয়া অন কৰিম অন অফ আছে এই ছুইচটো আপোনালোকে দেখিছে চ' তাতে অন অফ আছে আমি সৰু বাতিটো আমি লগাইছোঁ ওপৰত চ' এয়া চাব দেই অলপ মানে কি ক'ম আৰু এইটো কেমেৰাটো মই অকলে ধৰি আছোঁ চ' সেইটো কাৰণে অলপ চলাবলৈ অসুবিধা হৈছে এতিয়া কেমেৰাটো মই দি দিলোঁ এতিয়া মই চলাম আপোনালোকে চাব দেই অ' মাই গড ফাইনেলি অ মজা লাগিছে গাইচ একদম ধুনীয়া এটা ভাইব্ৰেচন আহে যিহেতু হাতটো হাতখন ওপৰত এনেকৈ ঢাকি ৰাখিব লাগে বুলি আমাৰ তাত লিখা আছে আৰু তাৰমানে প্ৰচিডিউৰত চ' এয়া ফাৰ্ষ্ট টাইম চাওক আপোনালোকে চাব পাৰে বেছি ঘূৰা হোৱা নাই অলপ এয়া আপোনালোকে চাব দেই আৰু অলপ বাকী আছে মানে আৰু অলপ পানী ডালিছোঁ পানীটো অলপ কম আছিলে চাগে চ' সেইটো কাৰণে অলপ যিহেতু জুলীয়া হ'ব লাগে গোটা গোটাকে খুৱাব নোৱাৰি অলপ বাচ্ছা খোৱা বস্তুটো সেইটো কাৰণে এতিয়া অলপ জুলীয়া কৰিলে আকৌ পানী এবাৰ দিলোঁ আকৌ আমি চুইচটো অন কৰিলোঁ আগ আকৌ ভাইব্ৰেচন দিলোঁ এতিয়া চাগে হৈ যাব আৰু এই আপোনালোকে চাব পাৰে অ পূৰা ঘূৰি হৈছে আৰু নাই আৰু বোলে আৰু পানী অলপ কম হৈছে আৰে হ'ব আৰু কিনো আৰু ইমান কৈ থকা চ' একো নাই আৰু অলপ পানী কম হৈছে চ' বেটাক খুৱাব লাগে যিহেতু ডাইজেষ্ট নহ'বও পাৰে সেইটো কাৰণে অলপ জুলীয়া টাইপত খুৱাব লাগিব আৰু অলপ পানী ডালি দিছোঁ আৰু এবাৰ এবাৰ নহয় দুবাৰ নহয় তিনিবাৰ তিনিবাৰ আমি ট্ৰাই কৰিছোঁ ছ' তিনিবাৰত এতিয়া ফাইনেলি হৈ গৈছে আৰু এয়া আপোনালোকে চাব পাৰে এতিয়া ফাইনেলি ঘূৰি হৈ গ'ল এতিয়া আমি বেতাক খুৱাবলৈ ৰেডি আৰু আপোনালোকে যদি এই মিক্সাৰ মেচিনটো যদি ল'ব বিচাৰ ল'ব বিচাৰে দেন মোৰ ফালৰ পৰা ভাল বুলিয়েই ক'ম আৰু যিমান পাৰে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব